হিসাবে উপস্থিত থাকিব বিসিসিআইৰ মুৰব্বী ৰোজাৰ বিন্নি আৰু সচিব জয়সা। এমচিএইচৰ তেজৰ দালালিত জড়িত থকাৰ অভিযোগত মহিলাসহ তিনিজনক গ্ৰেপ্তাৰ। ধৃত তিনি দালাল ডিব্ৰুগড়ৰ ব্যক্তিগত লেবৰেটৰীৰ কৰ্মচাৰী। এমচিএইচলৈ অহা ৰোগীৰ পৰীক্ষা লেবৰেটৰীত কৰাবলৈ প্ৰৰোচিত কৰিছিল এই দালাল চক্ৰই। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই সদৰি কৰে এই কথা। বাংলাদেশী সন্ত্ৰাসবাদীৰ নগাঁও লিংকত আৰক্ষীৰ অভিযান। আৰক্ষীৰ বেহুফালি মতিউৰ ৰহমানৰ পলায়ন। বাংলাদেশী সন্ত্ৰাসবাদীক আধাৰ পেন ভোটাৰ কাৰ্ড যোগান ধৰা মতিউৰক ধৰিবলৈ জাল মেলিছে বিশেষ শাখাৰ আৰক্ষীয়ে। বিহাৰত আনন্দ মিশ্ৰৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰচাৰ। কৰ্ণাটকৰ প্ৰসংগৰে ধৰ্মৰ আধাৰত সংৰক্ষণৰ বিৰোধিতা হিমন্ত বিশ্ব শৰ্মাৰ। বিহাৰৰ বক্সাৰ আৰু শিৱান সমষ্টিত প্ৰচাৰ চলাই বিজেপিৰ নতুন পোষ্টাৰ বয়গৰাকীয়ে। অন্তপৰীণ পঞ্চম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ। সোমবাৰে দেশৰ 49টা সমষ্টিত ভোটযুদ্ধ। ভাগ্য নিৰ্ণয় হ'ব ৰাজনাথ সিং, ৰাহুল গান্ধী, স্মৃতি ইৰাণীসহ বহুকেইগৰাকী হাই প্ৰফাইল নেতাৰ। আটাইকেইটা সমষ্টিতে প্ৰচাৰৰ অন্তিম দিনা তুংগত উঠিল প্ৰচাৰ অভিযান। অৱশেষত দিল্লী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে অৰবিন্দ কেজৰিৱালৰ ব্যক্তিগত সচিব বিভৱ কুমাৰক। সাংসদ স্বাতী মালিৱালক প্ৰহাৰ কৰাৰ অভিযোগত গ্ৰেপ্তাৰ। মুখ্যমন্ত্ৰীৰ চৰকাৰী বাসগৃহতে প্ৰহাৰ কৰা গোচৰ স্বাতী মালিৱালৰ। সাংসদগৰাকীৰ অভিযোগ নস্যাত কৰি সমগ্ৰ ঘটনা বিজেপিৰ ষড়যন্ত্ৰ আখ্যা আপৰ মন্ত্ৰী আতিছে। প্ৰেমিকাক হত্যা কৰি থানাত আত্মসমৰ্পণ যুৱকৰ। প্ৰেমিকা ছানিয়াৰা বেগমক হত্যা কৰি মৃতদেহ পেলাই দিলে নুনানৈত। হত্যাকাৰী তফিকুল আলীক গ্ৰেপ্তাৰৰ পিছতে ৰঙিয়া থানাত উত্তপ্ত পৰিস্থিতি। অভিযুক্তৰ ফাঁচীৰ দাবী তুলি আৰক্ষীৰে হতাহতি উত্তেজিত ৰাইজৰ। কালি বৰ্ষাপাৰাত ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ হাই ভল্টেজ খেল। পইণ্টৰ তালিকাৰ শীৰ্ষত থকা দুই দলৰ খেল চাবলৈ উৎকণ্ঠিত ক্ৰিকেটপ্ৰেমী। আই পি এলৰ মেটছৰ বাবে মহানগৰীত নতুন পথ নিৰ্দেশনা প্ৰশাসনৰ। নমস্কাৰ, স্বাগতম। এয়া হৈছে ফাইনেল ৰিপৰ্ট। ষ্টুডিঅ'ত মই প্ৰাঞ্জল। এতিয়া বিতং খবৰ। বোকাজানত 4 কোটি টকা মূল্যৰ গাঞ্জা জব্দ হৈছে। খটখটি আৰক্ষীৰ তালাচীত জব্দ হৈছে বৃহৎ পৰিমাণৰ গাঞ্জা। ডিমাপুৰৰ পৰা গুৱাহাটী অভিমুখী ট্ৰাকত জব্দ হৈছে গাঞ্জাখিনি। ট্ৰাকত গোপন চেম্বাৰ বনাই আনিছিল গাঞ্জাখিনি। 71টা পেকেটত 8 কুইণ্টল গাঞ্জা জব্দ কৰিছে আৰক্ষীয়ে। গাঞ্জা সৰবৰাহৰ এই সমগ্ৰ ঘটনাৰ সৈতে বিহাৰৰ ৰাধেশ্যাম চাহানী নামৰ এজন সৰবৰাহকাৰী জড়িত আৰু তেওঁক আটক কৰা হৈছে। পুনৰ জনাইছোঁ আপোনালোকক, বোকাজানত 4 কোটি টকা মূল্যৰ গাঞ্জা জব্দ হৈছে। খটখটি আৰক্ষীৰ তালাচীত জব্দ হৈছে এই বৃহৎ পৰিমাণৰ গাঞ্জা। ডিমাপুৰৰ পৰা গুৱাহাটী অভিমুখী ট্ৰাকত জব্দ হৈছে গাঞ্জাখিনি। ট্ৰাকত গোপন চেম্বাৰ বনাই এই গাঞ্জাখিনি সৰবৰাহ কৰা হৈছিল। 71টা পেকেটত 8 কুইণ্টল গাঞ্জা জব্দ কৰিছে আৰক্ষীয়ে। আৰু গাঞ্জা সৰবৰাহ কৰা বিহাৰৰ ৰাধেশ্যাম চাহানী নামৰ সৰবৰাহকাৰীটোক আটক কৰা হৈছে। মহানগৰীত উজান উঠিছে নকল টকাৰ। খানাপাৰাত এছ টি এফৰ অভিযানত জব্দ হ'ল 92,000 টকাৰ নকল নোট। অভিযানকাৰী দলটোৱে লগতে জব্দ কৰে 32,000 নগদ ধনু। নকল আৰু আচল টকাসহ গ্ৰেপ্তাৰ হৈছে মেঘালয়ৰ 3জন সৰবৰাহকাৰী, ধৃত মেংলাং জালং, ছেলভিয়া ছাদাব আৰু চাখাৰিয়াছ ছাদাব। ফেক কাৰেঞ্চি ডিলিঙৰ ওপৰত তো এই হিচাপে আমি খানাপাৰাত এটা ৰেড মাৰিলোঁ। সেই হিচাপে আমি 3জন মানুহ এপ্ৰিহেনশ্যন কৰিছিলোঁ। তেওঁলোক মেঘালয়ৰ পৰা বিলংছ কৰে আৰু তেওঁৰ পৰা আমি এফ আই চেন পাইছোঁ। টোটেল 184 নোটছ পাইছোঁ, যিটো মানে ফেক কাৰেঞ্চিৰ ভেলু হ'ব, ফেচ ভেলু হ'ব 92,000 আৰু কেছ ৰুপিছো পাইছোঁ 31,500। দুটা মোবাইল ফোন আৰু এখন গাড়ীৰ চাবি পাইছোঁ। এইখন এই অল্ট' হ'ব চাগে। নামকেইটা হ'ল আপোনাৰ, এটাৰ নাম হ'ল কেমলেং জলং, ই ইষ্ট খাচী হিলছৰ পৰা বিলংছ কৰে। এটা হ'ল ছেলভিয়া ছাদাব, ই ৰিভয় ডিষ্ট্ৰিক্টৰ পৰা বিলংছ কৰে। আৰু একজন হ'ল চাকাৰিয়া ছাদাব, ইও ৰিভয়ৰ পৰা বিলংছ কৰে। 3জন এইটো এতিয়া আমি সোধপোছ কৰি আছোঁ, তদন্তৰ পিছত ওলাব আৰু। গোৱালপাৰাৰ বলবলাত ভয়ংকৰ দুৰ্ঘটনা। ৰেলিং ভাঙি দলঙৰ তলত পৰিল 4চকীয়া বাহন। বাহনখনত থকা চালকসহ 5গৰাকী আৰোহী গুৰুতৰভাৱে আহত হয়। এই দুৰ্ঘটনাৰ পিছতে স্থানীয় লোকে ঘটনাস্থলীত উপস্থিত হৈ আহত লোকসকলক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰায়। পিছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ দলঙৰ তলৰ পৰা বাহনখন উদ্ধাৰ কৰে।
লংকার নখুটিত ভূমি বিবাদক লৈ দুপক্ষৰ ভয়ংকৰ মারপিট। মারপিটৰ ফলত এগৰাকী মহিলাৰ মৃত্যু। অঞ্চলটোৰ সমৰ আলী আৰু জামাল আলীৰ পৰিয়ালৰ মাজত সংঘাত হৈছিল। ফলত দুপক্ষৰ মাজত হোৱা মারপিটত সমৰ আলীৰ পত্নী সফিয়া খাতুন গুৰুতৰভাৱে আহত হৈছিল। লগে লগে সফিয়াক চিকিৎসালয়লৈ নিয়া হয় যদিও আদবাততে মৃত্যু সাবটি লয় সফিয়ায়। ইতিমধ্যে ঘটনা সংক্রান্তত নখুটি আৰক্ষী আৰম্ভ কৰিছে তদন্ত। আমি কি কম, মানে ৰাতিপুৱা অনুমান 7:30 এনেকৈ বজাতে তিনিকুণীয়া হিমাত মানে সিহঁতে এইটো সুমৰ আলী আৰু এইপিনে জামালৰ সিহঁতৰ ল'ৰা ছোৱালী এল'ৰা 5টা জামালে আৰু সিহঁতৰ ল'ৰা ছোৱালী 3টা 3-4টা তো ওই হিমাৰ খুটি লৈ পেলাই আপোনালোকৰ মানে এইটো অলপ বিবাদ তাত খেলা হেঁচা হৈছে। মই তাত আছিলোঁ, মই এইখিনি আকৌ সিহঁতে আহি আছিলে, সিহঁতক আমি মানে এৰাই আছিলোঁ বা কাজিয়া নকৰিবি বুলি ক'লোঁ এইটো বিষয়লৈখিনি। তাৰপিছত অলপ পিছত চালোঁ এইটো এতিয়া যোনটো মাইকীজনী মৰিলে সি এনেকৈ অলপ দূৰতে গৈছিলি, সিয়ে মাৰিলে না কোনোবাই মাৰি দিছে সেইটো কিন্তু মই দেখা নাই। আমি এইখিনি আছিলোঁ সিহঁতক মানে এৰাবলৈ। তাৰপিছত অলপ চালোঁ পানী চানী ঢালিলোঁ, লগত ময়ো থাকিলোঁ নগুৰি থানালৈকে, ময়ো আহিছোঁ লগত, এতিয়ালৈকে আছোঁ ইয়াতে ইমানে আৰু। কোভিড ভেকচিনৰ পাৰ্শ্বক্ৰিয়া সন্দৰ্ভত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ প্ৰতিক্ৰিয়া। ভেকচিনৰ পাৰ্শ্বক্ৰিয়াৰ কথা বিশেষজ্ঞৰ লগত আলোচনা কৰা হৈছে। বিশেষজ্ঞই এই ক্ষেত্ৰত অজ্ঞতা প্ৰকাশ কৰাৰ লগতে এই সকলোবোৰ সংবাদ মাধ্যমৰ সৃষ্টি বুলি মন্তব্য কৰে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। এইটোতো বিশেষজ্ঞই কৈছে নে সংবাদ মাধ্যমে কৈছে, আমিতো বিশেষজ্ঞসকলৰ মতামত আমিও লৈছোঁ। গতিকে আমি সাধাৰণভাৱে সদায় দেখি আছোঁ যে ভেকচিন নৰ ক্ষেত্ৰত যদি কেতিয়াবা ৰিয়েকশ্যন হ'ব লাগে খুব কম সময়ৰ ভিতৰত হয়। কিন্তু আজি ভেকচিন কোন সময়তে শেষ হৈ গ'ল, তাৰপিছত এতিয়া বিভিন্ন ধৰণে বিভিন্ন বেলেগ বেলেগ কাৰণত ওলোৱা কথা এইবিলাক ভেকচিনৰ ৰিয়েকশ্যনৰ কাৰণে বা আজি হৈ থকা যিবিলাক ঘটনা সেইবিলাক সকলো সময়তে তেনে ঘটনা ঘটি আছিল, কিন্তু আজি সেইটো ভেকচিনৰ লগত জড়িত কৰি পেলাইছে। আমি জনামতে যিখিনি আমি ৰিপৰ্ট সংগ্ৰহ কৰিছোঁ তাত ভেকচিনৰ পৰা এনেধৰণৰ কোনো মানে প্ৰতিক্ৰিয়া হোৱা নাই বুলি আমি জানো। কাইলৈ বৰ্ষাপাৰা ষ্টেডিয়ামত IPLৰ দ্বিতীয়খন মেচ। অসম ক্ৰিকেট সন্থা ষ্টেডিয়ামত কাইলৈ মুখামুখি হ'ব ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছ। কাইলৈ খেলৰ বাবে গুৱাহাটীলৈ আহিব ছুপাৰষ্টাৰ শ্বাহৰুখ খান আৰু অভিনেত্ৰী জুহি চাওলা। কলকাতা নাইট ৰাইডাৰ্ছৰ স্বত্বাধিকাৰ শ্বাহৰুখ খান আৰু জুহি চাওলাৰ বাবে বৰ্ষাপাৰাত সাজু কৰা হৈছে অত্যাধুনিক বক্স। লগতে কাইলৈ অতিথি হিচাপে উপস্থিত থাকিব BCCIৰ মুৰব্বী ৰোজাৰ বিন্নি আৰু সচিব জয় শ্বাহ। কাইলৈৰ খেলত ধাৰাভাষ্যকাৰ হিচাপে থাকিব নবজ্যোত সিং সিদ্ধু আৰু ৰিকি পণ্টিং। এই কথা নিউজ 18ক জনালে ৰাজস্থান ৰয়েলছৰ অধ্যক্ষ ৰঞ্জিত বৰঠাকুৰে। মইতো নাজানো, অহা কথাটো IPL আছে, আহিব চাগে। মানে তথাপি আপোনালোকৰ লগত কেনেকুৱা যোগাযোগ? আমাৰ যোগাযোগ আছে, কিন্তু আহিব বুলি কৈছিলে। এতিয়া মানে কনফাৰ্ম মইতো প্লেনত, কোনখন প্লেনত আহে, নিজৰ প্লেনত আহিব যোৱা সপ্তাহৰ আগত কৈছিলে আমি চেষ্টা কৰিম, কালিও কৈছে আমি চেষ্টা কৰি আছোঁ আহিবলৈ। তেওঁ শ্বুটিং চলি আছে, শ্বুটিঙত আছে, সেইটোৱে আহিব আহিব বুলি ভাবোঁ। জুহি চাওলা তেওঁলোকো, জুহি চাওলা মই তেওঁৰ কথা শুনা নাই, কিন্তু তেওঁৰ হাজবেণ্ড জয় মেথা তেওঁ নাই, তেওঁ কৈছে নাই, শ্বাহৰুখ খানৰ জীয়ৰী ল'ৰা ছোৱালী নাজানো মই। কাইলৈ বৰ্ষাপাৰাত IPLৰ দ্বিতীয়খন মেচ। অসম ক্ৰিকেট সন্থা ষ্টেডিয়ামত মুখামুখি হ'ব ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছ। দ্বিতীয় শীৰ্ষস্থান অক্ষুণ্ণ থাকিবলৈ বৰ্ষাপাৰাত শীৰ্ষস্থানত থকা কলকাতা নাইট ৰাইডাৰ্ছৰ সৈতে যুঁজ দিব ৰাজস্থান ৰয়েলছে। গুৱাহাটীত বাহৰ পতা কলকাতা আৰু ৰাজস্থানৰ দলে আজি বৰ্ষাপাৰাত চলালে অনুশীলন। ইতিমধ্যে প্লে অফত স্থান নিশ্চিত কৰিছে দুয়োটা দলে। 19 পইণ্টেৰে তালিকাৰ শীৰ্ষস্থানত আছে কলকাতা নাইট ৰাইডাৰ্ছ আৰু 16 পইণ্টেৰে তালিকাৰ দ্বিতীয় স্থানত আছে ৰাজস্থান ৰয়েলছ। স্থান দখলৰ বাবে কাইলৈৰ মেচখন ৰাজস্থান ৰয়েলছৰ বাবে অতি গুৰুত্বপূৰ্ণ, কিয়নো পইণ্ট তালিকাৰে দ্বিতীয় স্থানত থাকিলেও নেট ৰান ৰেটৰ ক্ষেত্ৰত আগবাঢ়ি আছে চেন্নাই ছুপাৰ কিংছ আৰু ছানৰাইজাৰ্ছ হায়দৰাবাদ।
কলকাতা নাইট রাইডার্স বর্তমান দুর্দান্ত ফর্মত থাকার বিপরীতে বিস্ফোরক আরম্ভণি করেছিল যদিও ফর্মহীনত ভুগিছে রাজস্থান রয়্যালস। শেহতীয়াকৈ ধারাবাহিকভাবে চারিখন ম্যাচত পরাজয়ের সম্মুখীন হয়েছে সঞ্জু স্যামসন বাহিনী। তেরখন ম্যাচ খেলা রাজস্থান রয়্যালসে আটখন জয়লাভ করার বিপরীতে পরাস্ত হয়েছে মুঠ পাঁচখন ম্যাচত। ইপিনে তেরখন ম্যাচ খেলা কলকাতা নাইট রাইডার্সে নখন ম্যাচত জয়লাভ করার বিপরীতে পরাস্ত হয়েছে তিনখন। আনহাতে কলকাতা নাইট রাইডার্স রাজস্থান রয়্যালসের প্লে অফর যোগ্যতা অর্জন করেছে সানরাইজার্স হায়দ্রাবাদে। প্লে অফত স্থান নিশ্চিত করার পূর্ণ সম্ভাবনা আছে চেন্নাই সুপার কিংসর। 21 মিনিট ফলত প্রথম প্লে অফ ম্যাচ খেলব কলকাতা নাইট রাইডার্সে, কিন্তু এটিও চূড়ান্ত হওয়া নাই কলকাতার কোনে খেলব প্লে অফ ম্যাচ। 22 মিনিট দ্বিতীয়খন আর 24 মিনিট অনুষ্ঠিত হব তৃতীয়খন প্লে অফ ম্যাচ। 26 মিনিট অনুষ্ঠিত হব চলিত আইপিএলের ফাইনাল। আনহাতে কাইলৈ গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত অনুষ্ঠিত হবলগা আইপিএলৰ এই গুৰুত্বপূৰ্ণ মেচখনক লৈ বিশেষভাৱে সতৰ্কতা অৱলম্বন কৰা হৈছে আৰু নিৰাপত্তা বেচনৰ ক্ষেত্ৰতো কোনো ধৰণৰ যাতে ত্ৰুটি ৰৈ নাযায় তাৰ বাবেও চকু ফুৰাই থকা হৈছে বা চকু ৰখা হৈছে। ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ মাজত অনুষ্ঠিত হ'বলগীয়া খেলক লৈ সম্পূৰ্ণ প্ৰস্তুতি হৈছে মহানগৰ আৰক্ষী তথা প্ৰশাসনৰ। কাইলৈ আইপিএলৰ সময়ত যান বাহনৰ নিয়ন্ত্ৰণৰ বাবে গুৱাহাটী মহানগৰ যান বাহন শাখাই দিছে কেতবোৰ নিৰ্দেশনা। সন্ধিয়া 7:30 বজাত আৰম্ভ হ'বলগীয়া খেলৰ বাবে বিয়লি 3:30 বজাত ৰাষ্ট্ৰীয় ঘাইপথত বাণিজ্যিক কোনো ধৰণৰ গাড়ী চলাচল কৰিব নোৱাৰিব। আনহাতে বৰ্ষাপাৰাৰ সমীপৰ সকলো পথত বিয়লি 3:30 বজাৰ পৰা বাণিজ্যিক বাহনসমূহৰ চলাচল বন্ধ থাকিব। কেৱল জৰুৰীকালীন সেৱাৰ বাহনহে চলিব পাৰিব। বিয়লি 4:30 বজাত খুলি দিয়া হ'ব ষ্টেডিয়ামৰ 7খন গেট। 3,500 গাড়ীৰ পাৰ্কিঙৰ সুবিধা কৰা হৈছে। চম্পাৱতী খেলপথাৰ, দতালপাৰা, লুটুমা ফিল্ড, ৰোলিং মিল ফিল্ডৰ লগতে নিৰ্ধাৰিত স্থানত গাড়ী ৰাখিব পাৰিব। মোবাইল ফোন আৰু মানি পাৰ্চৰ বাহিৰে দৰ্শকে একো সামগ্ৰী ষ্টেডিয়ামলৈ নিব নোৱাৰিব। জি এছ ৰোড, বি কে কাকতি পথত বাণিজ্যিক বাহনৰ চলাচলত বাধা আৰোপ কৰা হৈছে। এ কে আজাদ ৰোড, এ কে দেৱ ৰোড, কুল বসুমতাৰী ৰোড, এফ এ ৰোড, ধপলীয়া ৰোডতো বাণিজ্যিক বাহনত বাধা আৰোপ কৰা হৈছে। ইফালে বিষ্ণুপুৰ ৰোড, এম জি ৰোড, এটি ৰোড, আৰ এম চি ৰোড, জি এন বি ৰোড, কাহিলিপাৰা ৰোডতো বন্ধ থাকিব বাণিজ্যিক বাহনৰ চলাচল। আৰ্যনগৰৰ পৰা লখৰা চাৰিআলিলৈ ওৱান ৱে ঘোষণা কৰা হৈছে। বিয়লি 3:30 বজাৰ পৰা প্ৰযোজ্য হ'ব এই নিষেধাজ্ঞা। উৎকট গৰমৰ পৰা অনাগত কেইবাদিনলৈ পৰিত্ৰাণ পাব মহানগৰবাসীয়ে। প্ৰেছ বিবৃতিত গুৱাহাটীত বৰষুণৰ আগজাননী দি এই কথা সদৰি কৰিলে বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। অনাগত 48 ঘণ্টাত অসমৰ লগতে মেঘালয়, নাগালেণ্ড, মণিপুৰ, মিজোৰাম আৰু ত্ৰিপুৰাৰ বহু ঠাইত ধুমুহা, বিজুলী, ঢেৰেকনিৰ লগতে বৰষুণ হোৱাৰ সম্ভাৱনা ব্যক্ত কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। আনকি ধুমুহা নাহিলেও 20 আৰু 21 মিনিটো অসমৰ লগতে উত্তৰ পূবৰ কেইবাখনো ৰাজ্যত বৰষুণৰ সম্ভাৱনা ব্যক্ত কৰিলে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ জ্যেষ্ঠ বিজ্ঞানীয়ে। বিপৰীতে বতৰ বিজ্ঞানীৰ এই ভাষ্যই চিন্তাত পেলাইছে ক্ৰিকেট প্ৰেমীক, কাৰণ কাইলৈ গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত অনুষ্ঠিত হ'ব ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ মাজৰ এই হাই ভল্টেজ মেচখন, যিখনৰ কথা ইতিমধ্যে আমি কৈছোঁ। ৰাজস্থান ৰয়েলছৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ সেই খেলখনত বতৰে বিধি পথালি দিয়াৰ আশংকা কৰিছে ক্ৰিকেট অনুৰাগীসকলে। देवन में सबसे पहले हम चर्चा करते हैं कि अरुणाचल प्रदेश के अनेक स्थानों में हल्की से मध्यम स्तर की बारिश होने की संभावना है। वहीं असम और मेघालय के अधिकांश स्थानों में हल्की से मध्यम स्तर की बारिश होने की संभावना है। वहीं मणिपुर, मिजोरम और त्रिपुरा के कुछ स्थानों में हल्की से मध्यम स्तर की बारिश होने की संभावना है। और साथ ही साथ ये भी हम एक्सपेक्ट कर रहे हैं कि वेस्ट और सदर्न पार्ट ऑफ असम, साथ ही साथ वेस्ट मेघालय और त्रिपुरा में हॉट एंड ह्यूमिड वेदर कंडीशंस रहने की संभावना है। डे टू की बात करें तो डे टू में हम लोग एक्सपेक्ट कर रहे हैं कि अरुणाचल प्रदेश, असम और मेघालय के अनेक स्थानों में हल्की से मध्यम स्तर की बारिश होने की संभावना है। वहीं हम लोग ये एक्सपेक्ट कर रहे हैं कि नागालैंड, मणिपुर, मिजोरम और त्रिपुरा के अधिकांश स्थानों में हल्की से मध्यम स्तर की बारिश होने की संभावना है। और साथ ही साथ वेस्टर्न पार्ट ऑफ असम, सदर्न पार्ट ऑफ असम, वेस्ट मेघालय और साथ ही साथ त्रिपुरा में हॉट एंड ह्यूमिड वेदर रहने की संभावना है। और डे थ्री और डे फोर में हम लोग एक्सपेक्ट कर रहे हैं कि अरुणाचल प्रदेश और असम और मेघालय के अनेक स्थानों में हम लोग एक्सपेक्ट कर रहे हैं लाइट टू मॉडरेट रेनफॉल का। एटू माय थान स्टील न होय ओ सर सुपुरिया सकले लगाइसे
स्ट्रॉन्ग माने माइट एंड स्टील करेक्ट जान निजे हुईलचेयर लई तेलुके उलाय आहिबो पारिबार उल्लेखযোগ্য যে ইয়াৰ জৰিয়তে উত্তৰ গুৱাহাটীবাসীয়ে লাভ কৰিব দুটাকৈ সুবিধা নৱনিৰ্মিত দলঙেৰে যাবলৈ ইচ্ছা নকৰাসকলে ফেৰীৰ জৰিয়তে কৰিব পাৰিব যাত্ৰা কেমেৰাত প্ৰভাস সিংৰ সৈতে হিৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মই চিবিআই অফিচাৰ এছপি ৰামকৃষ্ণ বাত কৰোঁ পুলিচ অফিচাৰ ক্ৰাইম ব্ৰাঞ্চ সে রাজ্যত হাইটেক প্রবঞ্চকর ভয়ঙ্কর জাল সন্তানের নামত অভিভাবক লুণ্ঠনের টার্গেট কুখ্যাত অপরাধীর হাইটেক কাণ্ডত আপনি এটা ফোন কলতে হব সর্বশান্ত সিবিআই অফিসার এসপি রামকৃষ্ণ বাত করুন পুলিশ অফিসার ক্রাইম ব্রাঞ্চ সে ইয়ে প্রভু কুমার বুধার কে লাগবে আপকা হ্যাঁ হাজবেন্ড হ্যাঁ বলিয়ে ये युक्तेश कुमार पुदार आपका क्या लगता है बेटा युक्तेश कुमार हाँ स्मार्ट जुगत भयानक स्मार्टनेस कारबारर माजत कुख्यात अपराधीये जाल पेलाइछे राज्यत एई साइबार जालत इतिमध्ये भरि थई बैंकर जमा धन हिरुवाइछे बहुजने पिछे एबार दुर्धर्ष साइबार प्रबंधकर टार्गेट होइछे अधिवक्ता सन्तानर नाम लई साइबार अपराधीये नामिछे ब्लैकमेलिंगत এইটো কলটো যেতিয়া পাইছিলোঁ তেতিয়া লাষ্ট টাইম যেতিয়া মই পাইছিলোঁ সেইটো সময়তো তেখেতে মোক মানে কৈ আছিলে যে আপোনাৰ ল'ৰাটো ক'ত পঢ়ি আছে কি কৰি আছে ডিটেইলছখিনি বিচাৰি আছিলে মোৰ পৰাই ডিটেইলছটো লৈ মোকে মানে মানে ভাবুকি দি আছিলে মোক কৈছে যে আমি ছিনিয়ৰ অফিচাৰ চি বি আইৰ পৰা আমি প্ৰাইভেট ডিটেক্টিভ টাইপৰ মানে মানুহ আপুনি যদি আমাক ডিটেইলছটো দিয়ে তে আমি আপোনাক জনাব পাৰিম যে আপোনাৰ ল'ৰাটোৰ লগত কি হৈ আছে তো মই কৈছোঁ ঠিক আছে সেইবোৰ মই ডিটেইলছটো দিম কিন্তু আপোনাৰ কথাটো হ'ল যে আপুনি ফোনটো হোৱাটছএপত কিয় কৰি আছে নৰ্মেল কলটো কিয় কৰা নাই তেতিয়া ইহঁতি ভয়ত মানে হোৱাটছএপ কলটো ডিছকানেক্ট কৰি দিলে কথাবোৰ ভয়ংকৰ কাৰণ এইবাৰ ঘৰৰ বাহিৰত থকা সন্তানৰ নাম লৈ অপৰাধীয়ে ভয় ভাবুকি দিছে আপুনি চাই আছে ফাইনেল ৰিপৰ্ট সাংসদ স্বাতি মালিৱাল কাণ্ডত উত্তাল হৈ আছে দিল্লীৰ ৰাজনীতি সাংসদ স্বাতিক প্ৰহাৰৰ অভিযোগত দিল্লী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ ব্যক্তিগত সচিব বিভৱ কুমাৰক মুখ্যমন্ত্ৰীৰ বাসগৃহত স্বাতিক প্ৰহাৰ কৰাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হয় বিভৱ কুমাৰক অৱশেষত গ্ৰেপ্তাৰ বিভৱ কুমাৰ সাংসদ স্বাতিক প্ৰহাৰ কৰি ৰগা ঘৰত বিভৱ দিল্লির মুখ্যমন্ত্রীর ব্যক্তিগত সচিবর কাণ্ডক লৈ তোলপাড় দিল্লী আপর সাংসদ তথা মহিলা অধিকার কর্মী স্বাতি মালিৱালৰ এজাহারৰ পিছত শনিবারে দিল্লী আরক্ষীয়ে গ্রেপ্তার করিলে বিভৱ কুমাৰক দিল্লীর মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালৰ ব্যক্তিগত সচিব বিভৱ কুমাৰে প্রহার করেছিল স্বাতিক স্বয়ং দিল্লীর মুখ্যমন্ত্রীর বাসগৃহত বিভৱ কুমাৰে প্রহার করার অভিযোগ তুলি গোচর রুজু করেছিল স্বাতিয়ে এজাহারত উল্লেখ করেছিল বিভৱে অশ্লীল কথা কৈ স্বাতিক কেইবাটাও চৰ ফুটোৱাৰ প্রহার করেছিল পেট আর বুকুত তার পিছতে স্বাতিক মহিলা নিরাপত্তারক্ষীয়ে উলিয়াই আনিছিল কেজরিওয়ালৰ বাসগৃহৰ পৰা এই ভয়ঙ্কর ঘটনা পোহৰলৈ অহাৰ পিছতে নির্বাচন মুখৰ দিল্লীত লাগিছিল তোলপাড় বিজেপিয়ে সমগ্র বিষয়টোক নির্বাচনী ইস্যু হিচাপে লোৱাৰ বিপৰীতে ৰহস্যজনক নিৰাপত্তা অবলম্বন কৰিছে আপ নেতৃত্বই আনকি জেলৰ বাহিৰত থকা মুখ্যমন্ত্রী কেজৰিৱালেও মন্তব্য দিয়াৰ পৰা আছে বিৰত আপৰ একাংশ নেতাই স্বাতি কাণ্ড বিজেপিৰ ষড়যন্ত্ৰ বুলিহে অভিহিত কৰিছে কি নিষ্পক্ষ যাঞ্চ হৈ যায় কি কোন কিসকে সম্পৰ্ক মে থা भारतीय जनता पार्टी के किस नेताओं से स्वाति मालिवाल जी मिली कब मिली फोन पे क्या बात हुई व्हाट्सएप पे क्या संपर्क रहा इस पे जांच हो जाए तो दूध का दूध पानी का पानी हो जाए এগৰাকী মহিলা সাংসদক প্ৰহাৰ কৰা অভিযুক্তক উপযুক্ত শাস্তি প্ৰদান কৰিবলৈ দাবী উত্থাপন কৰিছে ৰাষ্ট্ৰীয় মহিলা আয়োগৰ লগতে বিজেপিয়ে ইফালে মূল অভিযুক্ত বিভৱ কুমাৰক গ্ৰেপ্তাৰ নকৰাক লৈ উত্তাল হৈ পৰে দিল্লীৰ ৰাজনীতি
এসপ্তাহৰ পাছতো বিভৱক কিয় গ্ৰেপ্তাৰ কৰা হোৱা নাই বুলি প্ৰশ্ন উত্থাপন কৰিছিল বিজেপিয়ে। ইয়াৰ মাজতে এজাহাৰত সমগ্ৰ ঘটনাৰ বিৱৰণ দিয়াৰ পাছত আজি বিভৱ কুমাৰক গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে। স্বাতিক প্ৰহাৰ কৰাৰ পিছৰ আৰু আগৰ কেইবাটাও চিচিটিভি ফুটেজৰ সৃষ্টি কৰিছে চাঞ্চল্যৰ। কেজৰিৱালৰ বাসগৃহৰ পৰা মহিলা নিৰাপত্তাৰক্ষীয়ে স্বাতিক বাহিৰলৈ অনাৰ ফুটেজো ৰাজহুৱা হৈছে ছচিয়েল মিডিয়াত। স্বাভাৱিকতে এতিয়া প্ৰশ্ন উত্থাপন হৈছে, কিয় বিভৱ কুমাৰে প্ৰহাৰ কৰিছিল সাংসদ স্বাতি মালিৱালক? ভয়ংকৰ ঘটনাৰ আঁৰত কি আছে ৰহস্য? উপযুক্ত শাস্তি পাবনে বিভৱ কুমাৰে? এনেবোৰ প্ৰশ্নৰে এতিয়া চৰ্চা চলিছে দিল্লীৰ লগতে সমগ্ৰ দেশত। আবকাৰী কেলেংকাৰীয়ে জলাকলা খুওৱা অৰবিন্দ কেজৰিৱালক আন এক অস্বস্তিত পেলালে তেওঁৰেই ব্যক্তিগত সচিব বিভৱ কুমাৰে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ইফালে সাংসদ স্বাতি মালিৱালে উত্থাপন কৰা অভিযোগক অস্বীকাৰ কৰিছে আপৰ নেত্ৰী তথা মন্ত্ৰী আতিশীয়ে। এক সংবাদমেলত আতিশীয়ে কয় যে মুখ্যমন্ত্ৰীৰ বাসগৃহত প্ৰহাৰ কৰা হোৱা নাছিল সাংসদগৰাকী। সম্পূৰ্ণ মিথ্যাচাৰৰ আশ্ৰয় লৈছে স্বাতি মালিৱালে। চিচিটিভিৰ ফুটেজে স্পষ্ট কৰিছে যে মুখ্যমন্ত্ৰীৰ বাসগৃহত প্ৰহাৰ কৰা হোৱা নাছিল সাংসদগৰাকীক। বিজেপিয়ে ষড়যন্ত্ৰ কৰি এই কাহিনী ৰচনা কৰিছে বুলি অভিযোগ কৰি স্বাতি মালিৱালে কোন বিজেপি নেতাৰ সৈতে সম্পৰ্ক ৰাখিছে সেয়া তদন্ত কৰিলেই স্পষ্ট হৈ বুলি ক'লে মন্ত্ৰী আতিশীয়ে। से ईडी, सीबीआई, एंटी करप्शन ब्यूरो, इनकम टैक्स डिपार्टमेंट को, इकोनॉमिक ऑफेंसेस विंग को इस्तेमाल किया गया विपक्ष के पार्टी के नेताओं पर स्क्रू टाइट करने के लिए, उनको ब्लैकमेल करने के लिए और भारतीय जनता पार्टी में लाने के लिए। उसी तरह से स्वाति मालीवाल जी वाले मामले में भी बिल्कुल यही फॉर्मूला अपनाया गया है। स्वाति मालीवाल जी पर केस होता है, एंटी करप्शन ब्यूरो द्वारा होता है, एफआईआर होती है, उसकी जांच हो रही है और उसके माध्यम से स्वाति मालीवाल जी से ये षड्यंत्र रचाया जाता है। स्वाति मालीवाल जी को षड्यंत्र का मोहरा बनाया जाता है, जस्ट चुनाव से पहले बनाया जाता है। और अब मैं फिर से कह रही हूं कि निष्पक्ष जांच हो जाए कि कौन किसके संपर्क में था, भारतीय जनता पार्टी के किस नेताओं से स्वाति मालीवाल जी मिली, कब मिली, फोन पे क्या बात हुई, व्हाट्सएप पे क्या संपर्क रहा, इस पे जांच हो जाए तो दूध का दूध पानी का पानी हो जाएगा। उस वीडियो को पूरे देश ने देखा। उस वीडियो में स्वाति मालीवाल जी साफ साफ कह रही हैं कि मैंने 112 कॉल कर दिया है और पुलिस आने वाली है। तो उनके अपने शब्दों से ये स्पष्ट है कि जिस समय का वो वीडियो है वो उस समय के बाद का है जहां पर वो क्लेम कर रही हैं कि उनके ऊपर हमला हुआ। लेकिन उस वीडियो को देखकर साफ साफ नजर आ रहा है कि स्वाति मालीवाल जी के ना कपड़े फटे हुए हैं, ना स्वाति मालीवाल जी दर्द से कराह रही हैं, ना स्वाति मालीवाल जी के सर पे चोट लगी हुई है। जो सारी बातें स्वाति मालीवाल जी ने अपनी शिकायत में कही हैं, जो स्वाति मालीवाल जी ने एफआईआर में दर्ज करवाई हैं। मैं ইফালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰত্যাহ্বান জনাইছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। কাইলৈ দুপৰীয়া বিজেপি কাৰ্যালয়লৈ যাব আপৰ সকলো নেতা আৰু তাতে আপৰ নেতাসকলক গ্ৰেপ্তাৰ কৰিবলৈ প্ৰত্যাহ্বান জনাইছে কেজৰিৱালে। ইজনৰ পিছত সিজন আপৰ নেতাক কাৰাগাৰলৈ নিক্ষেপ কৰাৰ সময়তেই কেজৰিৱালে এই কথা উল্লেখ কৰে। উল্লেখযোগ্য যে ব্যক্তিগত সচিব বিভৱ কুমাৰক গ্ৰেপ্তাৰ কৰাৰ পিছতেই মোদী চৰকাৰৰ বিৰুদ্ধে পুনৰ সৰব হৈছে অৰবিন্দ কেজৰিৱাল। आप ये जेल जेल का खेल खेल रहे हो, कभी एक को जेल में डालते हो, कभी मनीष सिसोदिया को, कभी अरविंद केजरीवाल को, कभी संजय सिंह को। कल मैं 12 बजे अपने सभी बड़े नेताओं के साथ, एमएलएज, एमपीज, सबके साथ 12 बजे बीजेपी हेडक्वार्टर आ रहा हूँ। जिस जिस को आप जेल में डालना चाहते हो आप जेल में डाल लो, एक साथ जेल में डाल दो। आपको लगता है कि आप आम आदमी पार्टी के नेताओं को जेल में डाल के आम आदमी पार्टी को क्रश कर दोगे? ऐसे आम आदमी पार्टी क्रश नहीं होने वाली। आप एक बार जा डाल के देख लो। आम आदमी पार्टी एक विचार है जो पूरे देश के अंदर लोगों के दिल में चला गया है।
जितने आप आम आदमी पार्टी के नेताओं को डालोगे जेल में, उससे 100 गुना नेता ये देश पैदा करेगा। कल 12 बजे मैं अपने सभी नेताओं के साथ बीजेपी हेडक्वार्टर आ रहा हूं। जिसको आपको जेल में डालना आप जेल में डालो। নর্থ ইষ্ট দিল্লী সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী কানহাইয়া কুমাৰক এজন লোকে কৰা আক্ৰমণৰ ঘটনাই প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে ৰাজধানী চহৰখনত। দক্ষ চৌধুৰী নামৰ এজন লোকে আক্ৰমণ কৰিছিল কানহাইয়া কুমাৰক। অৱশ্যে কংগ্ৰেছ নেতাকৰ্মী আক্ৰমণকাৰী লোকজনক আবদ্ধ কৰি উত্তম মাধ্যম সোধায়। ভাৰত আৰু ভাৰতীয় সেনাৰ বিষয়ে কৰা কেতবোৰ মন্তব্যৰ বাবেই কানহাইয়াক আক্ৰমণ কৰিছিল বুলি এক ভিডিঅ' বাৰ্তাত প্ৰকাশ কৰিছে আক্ৰমণকাৰীজনে। से सुनना चाहते हैं हम सीबीआई वाले, हमारे पास पूरा प्रूफ होता है। उधर पटना में हॉस्टल में रहता है, भाड़े के मकान में रहता है। अब आपके पास जब प्रूफ है, आपके पास तो डिटेल्स है, तो फिर आप मेरे से क्यों पूछ रहे हैं? मेरे को ये नहीं समझ में आ रहा है। आपसे पूछ रहे हैं, आपको अभी बता देता हूँ, आपसे पूछ रहे हैं। आप सच बताओगे तो फायदे में रहोगे। आप अपना फायदा और नुकसान देखिएगा, आप बताइए बात क्या है। ऑफिसर एसपी रामकृष्णा बात कर रहा हूँ। आपका बेटा इस समय मेरी कस्टडी में है, उसको मैंने अरेस्ट किया, गिरफ्तार किया, पकड़ा गया। वो इधर बहुत बड़ा कांड हुआ है, उसके ऊपर बहुत बड़ा आरोप है। आपको कुछ मालूम है, पता है? सीबीआई क्राइम ब्रांचर विषयार नाम लो फोन आपनालय, আপোনাৰ সন্তানক মুকলাই দিয়াৰ নামত কৰিব ধন দাবী। বহিৰাজ্যত কৰ্মৰত অথবা অধ্যয়নৰত আপোনাৰ সন্তানৰ নাম লৈ মেলা এই কুচক্ৰান্তৰ বলি হ'ব পাৰে আপুনিও। মই মানে লাষ্ট টাইম যেতিয়া কল পাইছিলোঁ, সেইটো সময়ত মানে শুনি আছিলোঁ যে তেখেতে বহুত কণ্টিনিউচ বহুতকেইটা মানুহ ফোন কৰি আছিলে। আৰু কিছুমান মানুহ এনেকুৱা মই মানে শুনা পাই আছিলোঁ বেকগ্ৰাউণ্ডত, যে মানে বহুত মানে টেনশ্যনত আহি গৈছিলে, প্ৰেছাৰত আহি গৈছিলে। সিহঁতি তেখেতক ৰিকুৱেষ্ট কৰি আছিলে, আপুনি নকৰিব এনেকুৱা, প্লিজ প্লিজ আপ লোক মত পকৰিয়ে, প্লিজ ক্যা হোৱা বতাইয়ে, আপ লোক জিতনা পইচা চাহিয়ে হম লোক দেংগে, আপ ছোড় দিজিয়ে প্লিজ মেৰে বাচ্চে কো, এনেকুৱা মানে শুনা পাই আছিলোঁ। এআইৰ সহযোগত আপোনাৰ সন্তানৰ মাতো শুনাব আপোনাক। এনে এক ভয়ানক ঘটনাৰ সন্মুখীন হ'ল এইগৰাকী নিশা পোদ্দাৰ নামৰ গুৱাহাটীৰ মহিলা অধিবক্তাগৰাকী। সাহসেৰে প্ৰবঞ্চকৰ সৈতে মোকাবিলা অধিবক্তা নিশা। নিউজ হেডলাইনছ আগবঢ়াইছে অমৃতসৰ, পাৱাৰ্ড বাই CHH ডেভ, প্ৰতিটো ঢালাইৰ প্ৰাণ। বোকাজানত প্ৰায় 4 কোটি টকা মূল্যৰ গাঞ্জা জব্দ। ডিমাপুৰৰ পৰা গুৱাহাটী অভিমুখে এখন ট্ৰাকৰ গোপন চেম্বাৰত লুকুৱাই আনিছিল গাঞ্জাখিনি। 75টা পেকেটত উদ্ধাৰ হোৱা গাঞ্জাখিনিৰ ওজন প্ৰায় 8 কুইণ্টল। বিহাৰৰ ৰাধেশ্যাম চাহানী নামৰ সৰবৰাহকাৰীটোক আটক। মহানগৰীত নকল নোটৰ উজান। খানাপাৰাত 92,000 টকাৰ নকল নোট জব্দ। STFৰ অভিযানত নকল নোটসহ জব্দ কৰে নগদ 32,000 টকাৰ আচল নোট। মেঘালয়ৰ 3 সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰি মাৰাথন জেৰা আৰক্ষীৰ। কাইলৈ IPL চাবলৈ গুৱাহাটীলৈ আহিব কিং খান শ্বাহৰুখ খান আৰু অভিনেতা কলকাতা নাইট ৰাইডাৰ্ছৰ স্বত্বাধিকাৰ শ্বাহৰুখ খান আৰু জহি চাউলাৰ বাবে বৰসপাৰাত সাজু কৰা হৈছে অত্যাধুনিক বক্স। অতিথি হিচাপে উপস্থিত থাকিব BCCIৰ মুৰব্বী ৰজাৰ বিন্নী আৰু সচিব জয়চা। AMCHৰ তেজৰ দালালিত জড়িত থকাৰ অভিযোগত মহিলাসহ 3 জনক গ্ৰেপ্তাৰ। ধৃত 3 দালাল ডিব্ৰুগড়ৰ ব্যক্তিগত লেবৰেটৰীৰ কৰ্মচাৰী। AMCHলৈ অহা ৰোগীৰ পৰীক্ষা লেবৰেটৰীত কৰাবলৈ প্ৰৰোচিত কৰিছিল এই দালাল চক্ৰই। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই সদৰি কৰে এই কথা। বাংলাদেশী সন্ত্ৰাসবাদীৰ নগাঁও লিংকত আৰক্ষীৰ অভিযান। আৰক্ষীৰ বেহু ফালি মতিউৰ ৰহমানৰ পলায়ন। বাংলাদেশী সন্ত্ৰাসবাদীক আধাৰ, পেন, ভোটাৰ কাৰ্ড যোগান ধৰা মতিউৰক ধৰিবলৈ জাল মেলিছে বিশেষ শাখাৰ আৰক্ষীয়ে। বিহাৰত আনন্দ মিশ্ৰৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰচাৰ। কৰ্ণাটকৰ প্ৰসংগৰে ধৰ্মৰ আধাৰত সংৰক্ষণৰ বিৰোধিতা হিমন্ত বিশ্ব শৰ্মাৰ। বিহাৰৰ বক্সাৰ আৰু শিৱান সমষ্টিত প্ৰচাৰ চলাই বিজেপিৰ নতুন পোষ্টাৰ বয়গৰাকীয়ে।
অন্তপুরীত পঞ্চম পর্যায়ের নির্বাচনের প্রচার সোমবারে দেশের 49টা সমষ্টিত পর্যন্ত ভাগ্য নির্ণয় হব। রাজনাথ সিং, রাহুল গান্ধী, স্মৃতি ইরানী সহ বহুকেইগৰাকী হাই প্রোফাইল নেতার আটাইকেইটা সমষ্টিতে প্রচারের অন্তিম দিনা তুঙ্গত উঠিল প্রচার অভিযান। অবশেষত দিল্লী আরক্ষী গ্রেপ্তার করলে অরবিন্দ কেজরিওয়ালের ব্যক্তিগত সচিব বৈভব কুমারক, সাংসদ স্বাতি মালিওয়ালক প্রহার করার অভিযোগত গ্রেপ্তার, মুখ্যমন্ত্রীর সরকারি বাসগৃহতে প্রহার করা গোচর স্বাতি মালিওয়ালর, সাংসদগীর অভিযোগ নস্যাত করে সমগ্র ঘটনা বিজেপির ষড়যন্ত্র আখ্যা আপর মন্ত্রী আতিশীল। প্রেমিকাক হত্যা করে থানাত আত্মসমর্পণ যুবকর, প্রেমিকা সানিয়ারা বেগমক হত্যা করে মৃতদেহ পেলাই দিলে নোনা নৈত, হত্যাকারী তফিকুল আলী গ্রেপ্তারের পিছতে রঙিয়া থানাত উত্তপ্ত পরিস্থিতি, অভিযুক্তর ফাঁসির দাবি তুলি আরক্ষীরে হতাহতি উত্তেজিত রাইজর। কালি বর্ষাপাড়াত রাজস্থান রয়্যালস আর কলকাতা নাইট রাইডার্সর হাই ভোল্টেজ খেল, পয়েন্টের তালিকার শীর্ষত থাকা দুই দলের খেল চাবলে উৎকণ্ঠিত ক্রিকেট প্রেমী, আইপিএলের ম্যাচের বাবে মহানগরীত নতুন পথ নির্দেশনা প্রশাসনের। সাবধান হোক, আনে ব্যবহার করা একটা গ্লাসতে পুনরায় ব্যবহার করেছে আপনি। পলাশবাড়ী পার্লি অঞ্চল থাকা শ্রী বিনায়ক পলিপেক নামের একটা উদ্যোগত কার্টনে কার্টনে এবার ব্যবহার করা প্লাস্টিকের গ্লাস জব্দ করার পিছতে পোহর আছে এই ভয়ঙ্কর ঘটনা। প্লাস্টিকের ডিসপোজেল গ্লাসত আপনি পানি সেবন করে নাকি? যদি করে সাবধান হোক। আনে ব্যবহার করা প্লাস্টিকের গ্লাসতে পানি সেবন করেছে নাকি আপনি? পলাশবাড়িত কার্টনে কার্টনে উদ্ধার হয়েছে এবার ব্যবহার হয়ে উঠা গ্লাস। পলাশবাড়ী পার্লি অঞ্চল থাকা শ্রী বিনায়ক পলিবেগ নামের এই উদ্যোগত কার্টনে কার্টনে জব্দ হয়েছে এবার ব্যবহার হয়ে উঠা গ্লাস। প্রদূষণ নিয়ন্ত্রণ বোর্ড পৌরসভায় অভিযান চলায় জব্দ করলে 2 লক্ষাধিক টাকার সামগ্রী। পলাশবাড়ীত এতিয়া কাঠফুলার দরে গড়ি উঠিছে এনে বহুতো উদ্যোগ। সরকারি নীতি নিয়ম জলাঞ্জলি দিয়ে একাংশ বিষয়াক হাতের মুঠিত রাখি উদ্যোগ চলিছে পলাশবাড়ীত। শ্রী বিনায়ক পলিপেক নামের এই উদ্যোগটুত পানি চাহ সেবন করা প্লাস্টিক, কাগজের গ্লাস, বটল, টিস্যু পেপার আদি প্রস্তুত করা হয়। আনে ব্যবহার করা গ্লাস উদ্যোগটলে আনি নতুনক প্যাকেট করে মেলি দিছিল বাজারত। ঘটনার উমান পায় প্রদূষণ নিয়ন্ত্রণ পরিষদের বিষয়ার দলে শ্রী বিনায়ক পলিপেক নামের উদ্যোগটুত অভিযান চলায় উদ্ধার করে 2 লাখ টাকা মূল্যের সামগ্রী। দুখনক ট্রাক যোগে সামগ্রীখিন লওয়া হয় পলাশবাড়ী পৌরসভালে। ঘটনার পিছতে উদ্যোগ কর্তৃপক্ষই ভুলতে মজুত রখা বলে মন্তব্য করে সামগ্রীখিন। আনহাতে ঘটনা গাপ দিবল অভিযানকারী দলক ম্যানেজ করব বিচার অভিযোগ উত্থাপন হয়েছে উদ্যোগ কর্তৃপক্ষের বিরুদ্ধে। এনেবর পাবত গজা উদ্যোগের বিরুদ্ধে বিভাগীয় কর্তৃপক্ষই লবনে কঠোর ব্যবস্থা? ধ্রুবজ্যোতি কলিতার রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। প্রাক্তন IPS আনন্দ মিশ্রাক তীব্র সমালোচনা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। বিহারের বাক্সার সমষ্টিত প্রচার চলায় জনসভাত আনন্দ মিশ্রাক তীব্র সমালোচনা করলে মুখ্যমন্ত্রী। বিজেপি প্রার্থী মিথিলেশ তিওয়ারীক ভোট বা মিথিলেশ তিওয়ারীর ভোট কাটবল লালু প্রসাদ যাদবে আনন্দ মিশ্রাক নির্দলীয় প্রার্থী হিসাবে ঠিয় করা বলে মন্তব্য করে মুখ্যমন্ত্রী। বিজেপিক সেবা করিম বলে মোক মিছাক VRS লৈছিল বলে মন্তব্য করে মিছা কথা গম পয়া হলে আনন্দ মিশ্রাক VRS নিদিলহেতেন বলে প্রকাশ করে মুখ্যমন্ত্রী। কংগ্রেস আর লালু প্রসাদ যাদবের সুপারি লই নির্বাচন খেলা বলে আনন্দ মিশ্রাক কটাক্ষ করলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় বিহারের বাক্সারের এই নির্বাচনী প্রচার সভাখনত। ভাইয়র বহন, ইয়ে লালু যাদব নে আনন্দ মিশ্র কো সেটিং কর দিয়া হে মিথিলে জি কা ভোট কাটনে কে লিয়ে দিয়া হে মিশ্র কো সেটিং কর দিয়া হে মিথিলে জি কা ভোট কাটনে কে লিয়ে দিয়া হে কি নাই দিয়া হে ও আসাম মে থা, আসাম মে থা মুসকো বোলা সাহাব মুসকো VRS দিজিয়ে মে বিজেপি কো সেবা করনে যা রাহা হো। আরে মেরা তো মালুম নেই থা, ও ঝুট বোল রা থা, ঝুট বোলনে সে তুমি আনে হি নেই দেতা থা উনকো। হামারা ঘর মে গিয়া, হামারা কার্যালয় মে গিয়া কি সাহেব মুসকো আর নৌকরি নেহি করনা হে, বিজেপি করনা হে। মে বোলা তুমি এতনা আচ্ছা আদমি হো, সচমুচ যাকে বিজেপি করেগা।
मैं बोला नहीं बीजेपी करूंगा, बोला टिकट टिकट, बोला टिकट टिकट नहीं चाहिए, हम तो बीजेपी का सेवा करूंगा। फिर यहाँ आके देखिए बुलेट चला रहा है और बोल रहा है कि मुझको वोट देना। अरे लोग मोदी जी को वोट देना, किसी को दूसरा को वोट नहीं देना है, आप ये पक्का मान लीजिए। और जो बोलते हैं ना, जो बोलते हैं, जो भी इस चुनाव में इंडिपेंडेंट लड़ता है, ये मालूम कर लीजिए, पक्का मान लीजिए, ये कांग्रेस और लालू यादव का सुपारी लेके लड़ रहा है, बाकी कुछ नहीं कर रहा है। অসমক বাংলাদেশী মুক্ত কৰিবলৈ একেলগে কাম কৰাৰ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। নগাঁৱত উগ্র হিন্দুত্ববাদী নেতা প্ৰবীণ ভাই টুকাৰীয়ে কয় যে তেওঁ আৰু হিমন্ত বিশ্ব শৰ্মা একেলগে ওলাই আহিলে অসম সম্পূৰ্ণৰূপে বাংলাদেশী মুক্ত হ'ব। ডি এন এ পৰীক্ষাৰ জৰিয়তে বাংলাদেশী মুছলমানক অসমৰ পৰা বাহিৰ কৰিবলৈ মুখ্যমন্ত্ৰীক অনুৰোধ জনালে টুকাৰীয়ে। হিমন্ত আৰু মই একলগ হলে অসমত বাংলাদেশী মুছলমান চাফা হৈ যাব। নগাঁৱত বিশ্ব হিন্দু পৰিষদৰ নেতা প্ৰবীণ ভাই টুকাৰীয়াৰ চাঞ্চল্যকৰ মন্তব্য। হেমন্ত বিশ্ব শৰ্মা আৰু প্ৰবীণ টুকাৰীয়া এক হ'কৰ নিকলতে হে তো আসাম বাংলাদেশী ঘুসপেটকে মুছলমানসে মুক্ত হ'গা। অসমক বাংলাদেশী মুছলমান মুক্ত কৰাৰ স্বাৰ্থত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক একেলগে কাম কৰাৰ বাবে আহ্বান জনালে বিশ্ব হিন্দু পৰিষদৰ নেতা প্ৰবীণ ভাই টুকাৰীয়াই। নগাঁও নাট্য মন্দিৰত বজৰং দলৰ কাৰ্যনিৰ্বাহকত উপস্থিত হৈ প্ৰবীণ ভাই টুকাৰীয়াই নিজকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগত তুলনা কৰি কয়, মোৰ আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভাষাত কোনো পাৰ্থক্য নাই। মই ভাৰতত 3 কোটি বাংলাদেশী মুছলমান অনুপ্ৰৱেশকাৰী থকাৰ কথা কৈছিলোঁ আৰু মুখ্যমন্ত্ৰীগৰাকীয়েও 2.5 কোটি থকাৰ কথা কৈছে। মই আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যদি একেলগে ওলাই যাওঁ তেনেহলে অসম বাংলাদেশী মুছলমান অনুপ্ৰৱেশকাৰীৰ পৰা মুক্ত হ'ব। ইমানেই নহয়, এনে পৰীক্ষাৰ জৰিয়তে বাংলাদেশী মুছলমানক অসমৰ পৰা বাহিৰ কৰিবলৈ মুখ্যমন্ত্ৰীক অনুৰোধ জনালে টুকাৰীয়াই। লাচিত বৰফুকনে যিদৰে মোগলবিহীন অসম কৰিছিল ঠিক সেইদৰে আমি দুয়োৱে লাচিত বৰফুকনৰ পুত্ৰ হৈ অসমৰ বীৰসকলক লৈ বাংলাদেশী মুছলমানবিহীন অসম গঢ়িবলৈ চেষ্টা কৰিম। হম দোনো মিলকৰ লাচিত বৰফুকানকে বেটে বনকৰ জেছে লাচিত বৰফুকানে মোগলবিহীন আসাম কিয়া থা, হম ভি মিলকৰ आसाम की वीरों की मदद से लोकतांत्रिक कानूनी प्रक्रिया से बांग्लादेशी मुस्लिम विहीन आसाम करने का प्रयास करें। আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদ আৰু ৰাষ্ট্ৰীয় হিন্দু বজৰং দলে গাঁৱে গাঁৱে হনুমান চালিচাৰ প্ৰচাৰ কৰি জনজাগৰণৰ সৃষ্টি কৰা বুলি কলে টুকাৰীয়াই। আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদ ৰাষ্ট্ৰীয় বজৰং দল गांव गांव में हनुमान चालीसा केंद्र करके बांग्लादेशी मुसलमानों को हटाने के लिए प्रचंड जनजागरण और जनशक्ति खड़ी कर रहा है। बांग्लादेशी घुसपैठ के मुसलमानों से मुक्त होगा। मैं हेमंत बिस्व शर्मा को वादा करता हूं कि डीएनए पैटर्निटी टेस्ट के आधार पर बांग्लादेशी मुसलमानों को हटाने के लिए निकलो। प्रवीण तोगड़िया आसाम के गांव-गांव में घूमकर आपके समर्थन में प्रचंड जनमत है ही उनको मजबूत करने का काम करेंगे। ইপিনে শেহতীয়াভাৱে বাংলাদেশী জেহাদী সংগঠনৰ অসমত সক্ৰিয়তাৰ প্ৰসংগত কয়, বাংলাদেশী মুছলমান অনুপ্ৰৱেশ